No, bronze no. Bronze no. Best experience. Enuka moromo dada amak lage. Ahal loge loge dubi pindai diye. Shoot kori asilo. Titya lokal lok mone je sab e bridge. আমার আয়ানে অকমান আগতে এটা কুকুর আগে দিগল কি বলি কইছে কুকুর দা বলে কুকুর আমি লাগে মানু মাদু বিকাশ দা বিতুপন দা ই মাদ দিছে কুকুর দা বলে এটা কুকুর দা এটা গোল বলে তেতিয়া কি হল ভিডিও করা ন হল এটা এটা ডাঙর এটা কুকুর ছিল ব্রঞ্জে কি করছে তাক বেয়া খেদি গৈছে তার লগে খেদি কই ফলে ইউ বেয়া মানে ভয় করা নাই ডাঙর কুকুর আছিল ই ভয় করা নাই বেয়া অ্যাটাক দিব গিছিল হিউ কামুরিব কানে আইছিল অল্পৰ কানে মই দৌৰি মানে ৰখব পৰা নাই মুন ভাই গুড মৰ্নিং কেনুকা বৰিয়া বৰ এটো আতে দিয়া কৰ এটো বাবাটো আছিল ন কি খবৰ ভাল বৰিয়া একদম গুড মৰ্নিং ফ্ৰম পানী বহুত বাঢ়িছে ন স্পীড বোট তো নকৰো বহুত বহুত ভয়ানক পানী বাঢ়িছে ন পানী বহুত বাঢ়িছে আমি আহোঁতে মাজতে আগতে বালি ওলাই যায় না এতিয়াতো বহুত ভয়ানক পানী হৈছে আমি এতিয়া যাম কাঞ্চনজংঘা 2.0 পিংকি মেডাম রেডি আছে পিংকি মেডামতে আছে সবে আমি মিলি পেলাই আয়ুব আয়ুব আৰু পিংকি মেডামৰ ফার্স্ট টাইম আমি ধুনীয়াকৈ এতিয়া কাঞ্চনজংঘাত যাম তাতে ধুনীয়াকৈ ফ্রেছ ফ্রেছ হ'ম তাৰপিছত আমি একদম এক পাক ৰাউণ্ড মাৰিম ধুনীয়াকৈ বগীবিল কাঞ্চনজংঘাৰ পৰা নতুন এটা ব্লগৰ আৰম্ভণি হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল চশমা পিন্ধি আছোঁ পুৰা ৰ'দ চকচকাব নোৱাৰে ৰাতিপুৱা উঠি মই কিবা আজিকালি ৰ'দত চকু ওলাবই নোৱাৰে এনেকুৱা এটা চকা চকু ধৰি লয় সেইকাৰণে ধুনীয়াকৈ ৰাতিপুৱা চশমা পিন্ধিয়ে ব্লগৰ আৰম্ভণি নাই ইণ্ট্ৰটো আকৌ এবাৰ দিম চশমা খুলি হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি চাওঁ দিনটো কি কি প্লেনিং কৰিব পাৰি কিবা কিবি ভাবি থৈছোঁ প্লেনিং দুটামান ঠাই ইয়াতে ওচৰে পাজৰে গৈ এক্সপ্ল'ৰ কৰিম টীম কাঞ্চনজংঘা হাই চবকে হাই ভাল পাইছে সি এনেকুৱা ঠাই নাপায় না বিৰাট ভাল পাইছে মানে এনেকুৱা খোলা মেদান এনেকুৱা ৰ'দত দৌৰ ব্ৰঞ্জ ঐ ৰ ইফালে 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 ঐ ব্ৰঞ্জ আহ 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 ব্ৰঞ্জ ব্ৰঞ্জ পাত্তাই দিয়া নাই এইখিনিতে কৈ দিওঁ যে আমাৰ অতি সোনকালে আকৌ এটা ট্ৰিপ হ'ব ট্ৰিপ প্লেন কৰি আছোঁ তাৰ আগতে মই মানে ট্ৰিপত যোৱাৰ আগতে 3-4 দিনমান আগতে গোটেইখিনি পেকিং ৰেডি কৰি কিনে থৈ দিওঁ আৰু এতিয়া আমি গোটেইখিনি পেকিং আমাৰ হৈ গ'ল কমপ্লিট কাপোৰ থোৱা হৈ গ'ল এতিয়া খালি মই কিছুমান এচেনচিয়েল বস্তু ল'ব লাগিব যিহেতু মই এজন ট্ৰেভেল ব্লগাৰ হয় বিভিন্ন ঠাই ফুৰি থাকোঁ চ' চব ঠাইত চব বস্তু মোৰ নাপাওঁ সেইটো কাৰণে মই নিজৰ লগতে যিখিনি মোৰ ইম্পৰ্টেণ্ট এচেনচিয়েল বস্তুবোৰ আছে এচেনচিয়েল প্ৰডাক্টবোৰ আছে মই লগত লৈ যাওঁ যাতে মোৰ একো প্ৰব্লেম নহয় মোৰ ট্ৰেভেলত ঠিক আছে এতিয়া ফটাফট বস্তু কি কি আছে চাই লওঁ চব বস্তু এচেনচিয়েল বস্তু যি যি লাগে মই ভৰাই লওঁ অ'কে মোৰ পেকিং কমপ্লিট হৈ গ'ল কিন্তু মোক যিখিনি এচেনচিয়েল বস্তু লগা আছিলে সেইখিনি এতিয়া বৰ্তমান ঘৰত নাই শেষ হৈ গৈছে থেংক গড ITC ষ্ট'ৰ আছে ধুনীয়াকৈ এতিয়া মোৰ একো টেনচন নাই ইয়াতে মই ষ্ট্ৰেছ ফ্ৰী হৈ পেলাই ধুনীয়াকৈ মই বজাৰ কৰিব পাৰিম আপোনালোকে চাইডত আহি আছে আপোনালোকে দেখা পায় ইয়াতে আপোনালোকৰ অথেণ্টিক প্ৰডাক্টৰ লগতে বিভিন্ন ধৰণৰ ঘৰত লাগি থকা আমাৰ সামগ্ৰী ক্লিনিং চাপ্লাইজ হৈ গ'ল পাৰ্চনেল কেয়াৰ ষ্টেচনাৰীৰ লগতে বিভিন্ন ধৰণৰ 800+ আইটেম ইয়াতে আমি পাম ধুনীয়াকৈ মই এতিয়া অৰ্ডাৰ দিম আপোনালোকে বোলে চাই আছে এতিয়া মোক যিখিনি যিখিনি বস্তু লাগে মোৰ ট্ৰিপৰ কাৰণে ধুনীয়াকৈ মই এতিয়া অৰ্ডাৰ দিম কিছুমান আইটেম নোহোৱাকৈ মোৰ ট্ৰেভেল কৰাত বহুত বেছি অসুবিধা হৈ যায় কিছুমান আমাৰ ট্ৰেভেল ফ্ৰেণ্ডলি আইটেম আছে যেনে পকেট পাৰফিউম ৰেডি টু ইট কিছুমান আইটেম আছে যিবোৰ আইটেম আমি লৈ পেলাই যে ট্ৰেভেল কৰোঁ আমাৰ ট্ৰেভেলটো বহুত বেছি ইজি হৈ যায় এতিয়া আমি ফটাফট ধুনীয়াকৈ অৰ্ডাৰ কৰোঁ মই এতিয়া ইয়াতে ৰেডি টু ইটৰ পৰা কেইটামান আইটেম এড টু কাৰ্টত কৰি থৈ দিওঁ তাৰপিছত একেলগে গোটেইখিনি অৰ্ডাৰ দি দিম মই এতিয়া কেইটামান এইটো এটা মোক লাগিব আৰু খানাৰ লগতে অকণমান মোক পাৰ্চনেল কেয়াৰো লাগে সেইকাৰণে মই অকণমান ইয়াতে কেইটামান বস্তু অৰ্ডাৰ দি দিওঁ মোক যিবোৰ লাগি থাকে আৰু ষ্টেচনাৰীৰ পৰা মোক দুটামান আইটেম লাগে সেইকেইটা মই অৰ্ডাৰ দি দিওঁ এইবিলাক মোক লাগি থাকে ট্ৰেভেলৰ টাইম স্নেক্সৰ পৰাও মই দুটামান আইটেম লৈ লওঁ যাতে মই আৰু বেলেগৰ বস্তু লৈ থাকিব লগা নহয়
So mur bostu dia hoi gol order apalagi essential bostu buror babe www.itcstore.in gue pilih apalagi bostu bur dunia ke order di bawah pare. Aro logotnya tiap logo gue teh India 20,000 ke besi pin kode tiap logo produk bur delivery kore ekur problem nuhua ke. Apalagi additional discount pabol loe. Amar ITC 20 ek coupon code tuh jadi use kore apalagi 20% additional discount dunia ke pay jabo. Mur tuh hoi gol ready packing bostu hal logo logo ami ulah ja. তুমি সুলি রঞ্জয়টা কাঞ্চনজঙ্ঘাত ফুরিব যাব বাবা বা বা নো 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 বঞ্জ নো নো গুড বয় নো বলি গলে না কামরে গুড বয় হ বা তার স্টাইল শোনা এটা জাহাজ যাব রেডি হয়েছে হি পুরা পজিশনত বহি লৈছে একদম হেনুকা টাইপৰ ভিউ চাব মানে ধুনিয়াকে আ বঞ্জ রঞ্জ আমার কমতি হিরো কমতি কপাল ইয়ার বঞ্জর তালা কাঞ্চন নগর আই ফুরি আছে নো রঞ্জ নো রঞ্জ নো লুকুই মিনকে কাঞ্চন নগর কাস্টমার কেটা আছে ইয়াতে আইছিল এক খবা মানু আইছিল কাঞ্চন নগর মানে ফুরিব মানে ইজি ভুকিছে মানু বিলাক আপনা গুছি গছ ওকে ডন নেকি কাঞ্চন নগর বইছ লিখছ না হ্যাঁ বই প্লাস আই আছে বাহ কাঞ্চন নগর কি শেয়ারস আছে নেকি রঞ্জ তোর শেয়ারস আছে নেকি কাঞ্চন নগর কি ডন আর এটা কথা বলছে তোমালোক ভুগা না কিন্তু তোমালোক কাকো ভুগা না কিন্তু হ্যাঁ এ ভাইজান কেনকুয়া বড়িয়া বড়িয়া নাই নিজে ভাব লাগিব না পুরা খবর গুড বয় কাঞ্চনজঙ্ঘা বহুত বার আইছো বহুত ইয়ারে ঠাইবোৰ এক্সপ্লোর কৰিছো আৰু ব্ৰঞ্জক লৈ আহিলে যিটো আজি খুব পাইছো মই আপোনাক ক'ব নোৱাৰি মানে হিউ ইমান ভাল পাই আছে পানীৰ মাজত ঠাণ্ডা ঠাণ্ডা বতাহ আহি আছে হি বিৰাট ভাল পাই আছে মানে এনজয় কৰি আছে থাকলৈ এতিয়া আমি বহি আছো আমাৰ খানা আহি গৈছে ওপৰত খানা পিনা খাই লৈ তাৰপিছত আমি ইয়াৰ পৰা ওলাই যাম এইবাৰ ফাৰ্ষ্ট টাইম মানে আহিবৰ ফাৰ্ষ্ট টাইম পিংকি মানে আমাৰ ফাৰ্ষ্ট টাইম ব্ৰঞ্জৰ ফাৰ্ষ্ট টাইম বিজেকে আৰু মই আহি থাকো না ঘৰ টাইম আমাৰ যাব নেপেলাবা মিলি ভালে একেলগে বহি ভালে ব্ৰঞ্জ বুঢ়িয়াকে বহি আছে ব্ৰঞ্জৰো খানা আহি গৈছে ব্ৰঞ্জৰো আমি খানা খুৱাম ধুনীয়াকে আৰু লগতে এইফালে আমাৰ মিনু ভাই আছে মিনু ভাই মিনো ভাই আছে আৰু মিনো ভাই এটা টেলেণ্ট মই আপোনালোকক অকণমান পিছত দেখুৱাই আছো এতিয়া মই নকওঁ কি হয় এতিয়া আগত আমি খানা খাইলো মিনো ভাইকো মাতা টুপি পিন্ধাম নেকি মৰমৰ দাদা আমাক লাগে আহাৰ লগে লগে টুপি পিন্ধাই দিয়ে অকণমান আগত আমি তাতে খাই আছিলোঁ আৰু মিনু ভাইক যে কৈছিলোঁ মিনু ভাইৰ টেলেণ্টৰ কথা যে কৈছিলোঁ যে মিনু ভাই বহি আছিল আমাৰ পৰা দূৰত আৰু বহি ফালে কি কৰিছিল চাওক মিনু ভাই এটা এজন বহুত ডাঙৰ আৰ্টিষ্ট হয় তেওঁ বহুত ধুনীয়া ধুনীয়া আৰ্ট কৰে ইয়াতে নীলিম দাৰ তলত কৰে নীলিম দাৰ তলত হা নীলিম দাৰ তলত কৰা তুমি এনেছ বেলেগে টিম লিভিং আৰ্টৰ হৈ কাম কৰে নীলিম দাৰ লগত তাতে বহি আছিলোঁ মিনু মনু ভাই কি বনাইছে চাওক আমি যে তাতে মিনু ভাইয়ে কি বনাইছে চাওক এইটো মিনু ভাই আমি যে তাতে খানা খাই আছিলোঁ চাওক সবৰে এটা কি ধুনীয়াকৈ পৰ্ট্ৰেইট বনাইছে এইফালে স্ক্ৰেচ এটা ধুনীয়াকৈ বনাইছে 4th July নেক্সট লেভেল ফেমিলি বুলি বনাইছে এইটো ব্ৰঞ্জক লৈ ফেলে মই থিয় হৈ আছিলোঁ
Foto shoot kori asilo. Titya lokal lok banaise sab. E bridgeor tolot. Ere foto to moi dekhai diyesu side ra hiyese. Lokal lok banaise. Wow. Thank you so much bhai. Aku lok pam. Gumi gusi gol bela ke bin bulai mehman agar eh lo bin bulai mehman hey bin bulai mehman ada hero kiko mau mau dia kali itu kau tuh sih bi finally kami ayo pergi ke lokim purat pitu bunda atau kau ya bapre bap iman konman dia mak aku dehana aja loh ya amar ayah ne আমার আয়ানে অকমান আগতে এটা কুকুর আগদি গল কি বলি কইছে কুকুর দা বলে কুকুর আমি জানা মানব মাদ্য বিকাশ দা বিতুপন দা ই মার দিছে কুকুর দা বলে এটা কুকুর দা এটা গল বলে ইয়াতকে ডাঙ্গর বলে কে গালার বলে কই আছে বঞ্জনিস নাই আর বঞ্জয় ভাবি আছে থাকে ইয়াতর জীবন তো এইটুই নেকি হ্যাঁ এনে আজি ইয়াতে আজি তাতে আজি সারি দিন পাঁচ দিন মান আমার লগত ঘুরি আছে ব্রঞ্জ কন্টিনিউ ডেইলি ইয়ার খানা বেলেগ জায়গা ডেইলি ইয়ার লেটিং বাথরুম বেলেগ জায়গা ই ভাবিছে থাকে কি জীবন ইয়াতর Bronzo, aku gari itu sendiri kalau saya sih, gari kau dulu gari kalau mau nih video pun dari gue suami. Foto mana yang hilang? Hilang. Lokimpura Pine Resort, ada malu kalau hilang kalau Razu, Razu mana hilang? Gira kau nih hilang? Itu yang mau bikin saya gan gak boh? Gan apa dia? Mazuni loya isu kamera, Mazuni loya jam tuh mars. Sehera. Bunda, kau itu kau bye bye, lock pam, bye bye deh, sobek, sobek bye bye, bye bye sobek. Apa bye kau itu kau? Kenapa? Bagus, bahal lagi sih, apna kick kau mana, feelingnya kau apa mana, feeling mana, kita bagus hegol mana dia. Bagus hegol? Bagus hegol, lagi tuh, mana pay lulus ya, hari mana life hot fast selalu apna, kiva lagi sih. Kenapa lagi sih lock pam? Jangan belum sih aku sih, ekdom sih huni udik sih ekdom. Iya, mau lock pam kenapa lagi? Apna mana pay mana, mana kiva lagi sih, mana ultimate mana. Next level loh ini. Next level lagi nai. Ekdom mana kiva mana. Mau apa nanti hawa nasi lima tangga ada itu orang mau. Eh tangga nih hawa, soalnya kami kayak hawa soalnya bye bye. Halo halo mana kiri mana ada jaman kosta kuri jaman level level zai hitu kosta kuri iya kuri pas jenah kore mana. Tuh nampak betul. Jadi karena mau kosta kuri asu. Boleh boleh. Kalau soalnya hiki asu. Hiki aku nih soalnya hiki hiki mau hiki asu. Kalau kami randomly ada tahi trokilo kita ini tahi tuh nam. Bhukpur. Lokimpur atau Bhukpur atau kami rokisu di negara ada pota atau kami ini file minai rusak rokisu rusak ada bahaya itu lokimpur nam tuh. Biras bhai vlog palu, biras bhai mak awan fitur bhai loh ini, orang ada boleh apa orang bhai. Oh, mazah sobji sila, saat ni tu boleh aja. Mana mana vlog aja. Mana mana. Mana aja. Itu kibli kau tahu ni? Kota. Kota. Kota itu hai. Kota itu hai. Kota itu hai. Yaitu hari ini kau mau sih. Mau sih. Kota semua bosu nak kau kota half buli kau ni, motor bosu tu bahu apa deh. Kota tu ada quantity hai. Kota half full. Kota Kita আমি ওড়িশা ন ওড়িশাত খাবো হলো দিনিয়াকে আর ইয়ারে আইটেম বিলাক দেখা পাই মোর মুখৰ পানী পৰিব ইয়া